এইটো ভিডিঅ'ত আমি পুনৰ কেইটামান এম চি কিউ চাম এণ্টনিমছৰ আগতে আমি ত্ৰিছটা চাইছিলোঁ আগৰ ভিডিঅ'টোত পুনৰ আমি ইয়াত ত্ৰিছটা এম চি কিউ চাই লওঁ আৰু এক্সপ্লেইন নকৰোঁ আগতো কৈছোঁ আগৰ ভিডিঅ'টোত উল্লেখ কৰিছোঁ পৰীক্ষা যিহেতু পাইছে গতিকে আমি কেৱল মাত্ৰ আনচাৰটো লৈ যাম পি ডি এফটো তোমালোকে পাই যাবা আৰ জি টি আণ্ডাৰ স্ক'ৰ অধ্যয়ন টেলিগ্ৰাম চেনেলটোত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে এইটো যিটো চেনেল টেলিগ্ৰামৰ আৰ জি টি আণ্ডাৰ স্ক'ৰ অধ্যয়ন তাত গৈ পিনে পি ডি এফটো লৈ ল'বা আৰু তাৰ পৰা বাকীবোৰ পঢ়ি ল'বা প্ৰেক্টিছৰ কাৰণে প্ৰথম যিটো কুৱেশ্যন সেইটো হৈছে উইল উইল মানে হৈছে হেপিনেছ উইল মানে কি হেপিনেছ উইল উইলৰ অৰ্থটো হৈছে হেপিনেছ হেপিনেছৰ অপজিট কি হ'ব অ' হ'ব উইল এণ্ড অ' বুলি আমি পাইছোঁ নহয় সুখে দুখে উইল এণ্ড অ' বুলি এটা ফ্ৰেজো পাইছোঁ ইডিঅ'মছ পাইছোঁ সুখে দুখে গতিকে উইলৰ অপজিট কি হ'ব অ' অপশ্যন কোনটো অপশ্যন ডি ব্লেং আশীৰ্বাদ দিয়া তাৰ অপজিট অভিশাপ দিয়া কাৰ্ছ অপশ্যন ডি ব্লেচিঙৰ অপজিট কাৰ্ছ অপশ্যন ডি ড ডোনৰ অপজিট কি ডেই নে ডাস্ক নে আপ নে মৰ্ণিং ড' মানে হৈছে প্ৰভাত প্ৰভাত মানে আন্ধাৰৰ পৰা পোহৰ যেতিয়া হয় সেই সময়ছোৱাক ডোন বুলি কয় তাৰ অপজিটটো হৈছে ডাস্ক পোহৰৰ পৰা আন্ধাৰ হোৱা সময়ছোৱাক ডাস বুলি কয় সন্ধিয়া অপশ্যন বিটাৰ বিটাৰ মানে হৈছে তিতা তিতাৰ অপজিট কি মিঠা অপশ্যন বি চুইট ক্ৰিউড ক্ৰিউডৰ অপজিট ৰ' নে নেচাৰেল নে আনৰিফাইণ্ড নে ৰিফাইণ্ড ক্ৰিউইড মানে হৈছে যিটো নেকি শোধন কৰা হোৱা নাই অশোধিত বুলি ক'ব পাৰোঁ অৰ্থাৎ তাত মানে কি হয় লেতেৰা থাকি যোৱাটো অশোধিত তাৰ অপজিট হ'ব ৰিফাইণ্ড ৰিফাইণ্ড অইল বুলি আমি নকওঁ জানো ৰিফাইণ্ড মানে কি শোধন কৰাটো আৰু তাৰ অপজিটটো হৈছে ক্ৰিউইড অৰ্থাৎ শোধন নকৰা বা অশোধিত বুলি ক'ব পাৰোঁ অপশ্যন ডি ক্ৰুৱেল নিষ্ঠুৰ হৈছে বেনাইন বেনাইন মানে নিষ্ঠুৰ নহয় মানে অপশ্যন ডি মনটনি মনটনিৰ অপ'জিট মনটনি মানে আমি মনো শব্দটো যদি প্ৰেফিক্স হিচাপে পাওঁ তাৰমানে আমি বুজি পাওঁ তাত এক কিবা থাকিব একৰ কথা নহয় জানো যেনে আমি অংকত মনোমিয়েল বুলি পাইছোঁ নহয় একপদ তেনেকৈ একৰ কথা হ'লে মনো হয় অৰ্থাৎ তাত বহুত থাকিব বহুত মানে ভেৰাইটিছ থাকিব অপশ্যন ডি মনোটনৰ অপজিট কি হ'ব ভেৰাইটি অপশ্যন ডি চিপ চিপ মানে কি সস্তীয়া সস্তীয়াৰ যিটো অপ'জিট খৰচী বহুত দামী দামীটো কি হ'ব কষ্টলি অপশ্যন চে' বাই বায়েৰ অপজিট চেল এইটোতো আৰু ইজি হৈ গৈছে বায়ৰ অপজিট কি হ'ব চেল কোৱাইট কোৱাইট মানে শান্ত ঠাণ্ডা শান্ত সেইটো তাৰ অপজিট কি হ'ব অপজিট হ'ব নইজে নইজে মানে য'ত নেকি হলস্থুল থাকে চিয়ৰ বাখৰ থাকে অপশ্যন বি ফ্ল'ত উপঙি থকা উপঙি থকাৰ অপজিট হ'ব চিংক যিটো ডুব যোৱা চিংকটোকো কি কয় ডুব যোৱা বা ড্ৰোন বুলিও থাকিব পাৰে দেই ইয়াৰ অপজিট এটা ড্ৰোন থাকিব পাৰে ছিংক আৰু ড্ৰোনৰ মাজত অলপ ডিফাৰেঞ্চ আছে বাট ফ্ল'টৰ অপজিটটো হ'ব ছিংক বা ড্ৰ'ন সেইটো ডিফাৰেঞ্চটোৱে আৰু ইয়াত নকওঁ ইয়াত যেতিয়া নেকি অপশ্যন চিলেক্ট কৰিব আহে অল্টাৰনেটিভ তেতিয়া সেইটো কুৱেশ্যন আহে ছিংক আৰু ড্ৰোন যিকোনো ফ্ল'টৰ অপজিট ছিংক হ'ব অপশ্যন চি এটাচ এটাচ মানে সংযুক্ত কৰি দিয়া ফিক্স কৰি দিয়া এফিক্স মানে হৈছে ছ'নিম ফিক্স কৰি দিয়া এড মানুহ ছিন'নিম হ'ব টাই মানুহ বান্ধি দিয়া বা সংযুক্ত কৰি দিয়া অৰ্থাৎ এফিক্স এড টাই সেইটো হৈছে ছিন'নিম এটাছৰ এটাচৰ অপজিট কি হ'ব ডিটেচ ডিটেচ মানে যিটো নেকি এৰাই দিয়া মানে বিচ্ছিন্ন কৰি দিয়া অপশ্যন ডি কনফেচ স্বীকাৰ কৰা স্বীকাৰ কৰাৰ অপজিট কি হ'ব একন'লেজ নাই ডিক্লেয়াৰ নাই ৰিভি নাই ডিনাই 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 মানে অস্বীকাৰ কৰা কনফেচ মানেতো মানি লোৱা বাট ডিনাই হ'লে মানি নোলোৱা অস্বীকাৰ কৰা অপশ্যন ডি ব্ৰেভ সাহসী অডাছিয়াছ এডভেঞ্চাৰছ কাৰেজিয়াছ অ ফ্ৰাইটেণ্ড

পাতল বা ঢিলা বস্তুবিলাকক কয় স্মল হ'লে সৰু থিন মানে পাতল ক্ষীণ সেইবিলাক বস্তু অপজিট হ'ব থিক থিক মানে হৈছে ডাঠ লাইটৰ অপজিট কি থিক ঠিক হৈছে ডাঠ অপশ্যন ডি জাইণ্ট জইণ্ট মানে বিশাল প্ৰকাণ্ড ডাঙৰ বস্তুবিলাকক জাইণ্ট কয় হিউজ হ'লে ডাঙৰ টাইনী হ'লে স্মল মেমত হ'লে জইণ্ট হয় হাল্কিং হ'লেও জাইণ্ট হয় অৰ্থাৎ বিশাল বস্তুবিলাকক হালকিং বুলি কয় মেমত কয় হিউজ কয় এণ্টনিম বুলি ক'লে টাইনিক অপশ্যন বি ইয়াত তোমালোকে চাবা মেমটটো আহে কিন্তু মেমটটো আহে চিননিমট মেমটৰ অৰ্থটো কি জেণ্ট বিশাল বা হালকিং হালকিং হাল্ক যেনেকৈ হাল্ক কেনেকুৱা দেখিবলৈ বিৰাট ডাঙৰ নহয় জানো সেই ডাঙৰ বস্তুবিলাককে কোৱা হয় জায়েণ্ট বুলি কোৱা হয় বা হিউজ বুলি কোৱা হয় অপজিট বুলি ক'লে টাইনি অপশ্যন বি ডমেষ্টিক ড'মেষ্টিক মানে ঘৰৰ চিয়া তাৰ বিপজি বিপৰীতটো কি ৱাইল্ড হয় বনৰীয়া কিন্তু ইয়াততো ৱাইল্ড নাই অপজিট কি হ'ব এলিয়ান হ'ব এলিয়ান মানে বাহিৰৰ ড'মেষ্টিক মানে ঘৰৰ এলিয়ান মানে বাহিৰৰ বা যিটো নেকি কি কওঁ আমি ড'মেষ্টিক বুলি ক'লে ঘৰচীয়া কওঁ যিটো বনৰীয়া বনৰীয়াটো ইয়াত নাই ৱাইল্ড নাই গতিকে বাহিৰত হ'ব ড'মেষ্টিক মানে লোকেল আৰু লোকেল স্থানীয় আৰু এলিয়ান মানে বাহিৰৰ বহিৰাগত ঠিক আছে বাকী ইণ্ডিজিনিয়াছ চিন'নিম আহে ইণ্ডিজিনিয়াছৰ অৰ্থটো হৈছে ড'মেষ্টিক নেশ্যনেল ইণ্টাৰনেল এইবিলাক চব চিন'নিম বাকী এলিয়েনটো হৈছে এণ্টনিম ডমেষ্টিকৰ ফাৰ্টাইল ফাৰ্টাইল মানে খুব হাৰুৱা হাৰুৱা ভূমিক ফাৰিটাইল বুলি কয় অপজিট হ'ব বেৰেন বেৰেন মানে য'ত হাৰ নাই অনুৰ্বৰ যিটো অ'কে বাকী এবান্ডেণ্ট ৰিচ লাষ্ট এইবিলাক হৈছে তাৰ চিননিমছ অ'কে ফাৰ্টাইল মানে ফাৰিটাইল আৰু বেৰেনটো এবাৰ তোমালোকে মনত থৈ দিবা এইটো খুব আহে কিন্তু বাকী এবান্ডেণ্টটো আহে এবানডেণ্ট এবান্ডেণ্ট মানে প্ৰচুৰ পৰিমাণে মানে তাত উৰ্বৰ বুজায় অ'কে কিন্তু অপজিট বুলি ক'লে বেৰেন অপশ্যন চি ডেন্স ডেন্স মানে খুব গভীৰ ড বা হাইট এনেকৈ ক'ব পাৰোঁ গভীৰ ডাঠ বা হাৰ্ট বহুত থকা তাৰ অপজিট কি হ'ব অপজিট হ'ব ছফ্ট ছফ্ট মানে একেবাৰে কোমল য'ত কম পৰিমাণে থকা সেইটো অ'কে ছফ্ট হ'লে ডেন্সৰ অপজিট কি হ'ব তেতিয়াহ'লে ছফ্ট হ'ব অপশ্যন ডি অ'কে ঘন ঘনৰ অপজিট ছফ্ট অপশ্যন ডি আজি লাষ্ট কুৱেশ্যন আৰ্টিফিচিয়েল সেইটোতো জানো আৰ্টিফিচিয়েল আৰ্টিফিচিয়েল মানে কি মেন মেইট এইটো চিন'নিম নহয় জানো মেন মেইট চিনথেটিক নে তাৰপিছত মেনুফেকচাৰ্ড এইবিলাক হৈছে চিন'নিম আৰ্টিফিচিয়েলৰ অপ'জিট কি নেচাৰেল অপচন চি নেচাৰেল আজি ত্ৰিছটাই আছিলে এণ্ট'নিম আমি তাৰ আগতে ত্ৰিছটা চালোঁ আৰু এইটো ভিতৰত আমি ত্ৰিছটা চালোঁ পি ডি এফটো যদি তোমালোকৰ লাগে তেতিয়াহ'লে পুনৰবাৰ কৈছোঁ আৰ জি টি আণ্ডাৰস্ক'ৰ অধ্যয়ন এইটো চেনেলত গৈ পিনে টেলিগ্ৰামত সেইটো গ্ৰুপত গৈ পিনে লৈ ল'ব পাৰিবা ঠিক আছে ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা কাৰণ তাৰ পিছৰ ভিডিঅ'ত এটাত আমি অ অ' ডাব্লিউ এছৰ এটা এম চি কিউ লৈ আহিম ওৱান ৱাৰ ছাবস্ক্ৰিপশ্যনৰ ওপৰত গতিকে নটিফিকেশ্যন পাবলৈ ছাবস্ক্ৰাইব কৰি চেনেলটো বেলাইকণটো ক্লিক কৰি থ'বা